হুৰাহুৰে বাগৰিছে জিয়াঢল কাংকুহুটিৰ পানী আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজিৰ জিয়াঢল ভজুগাঁও অংশত আৰু ভজুগাঁও অংশত পুনৰ জিয়াঢল কাংকুহুটি ব্ৰহ্মজানৰ সুঁতিটো ইতিমধ্যে পানী পোৱাৰ পৰা পোৱা পৰিলক্ষিত হৈছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে যিহেতু যোৱা কেইটামান দিনৰ পিছত এই পূৰ্বে এই স্থানৰ পানী বৈ আহিছিল আজি পুনৰ অৰুণাচলৰ পাহাৰত মুখলধাৰ বৰষুণো হোৱাৰ ফলত পুনৰ ফেনে ফেটুকাৰে বাঢ়ি আহিছে জিয়াঢলৰ কাংকুহুটিৰ ব্ৰহ্মজানৰ সুঁতিটো আৰু আজি এতিয়া ইতিমধ্যে যিহেতু জিয়াঢলৰ এই ভজুগাঁও অংশত প্ৰায় 200 মিটাৰ অংশ ইতিমধ্যে ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত পানী বৈছে আৰু আমি দৃশ্যাংশ দেখুৱাইছোঁ কিদৰে আচলতে এক যানজঁটৰ সৃষ্টি হৈছে আৰু অতি বিপদসংকুলভাৱে যিহেতু যিসকল দুচকীয়া বাহনৰ আৰু চাৰিচকীয়া বাহনসমূহ অহা যোৱা কৰিছে আৰু ৰাষ্ট্ৰীয় ঘাইপথটো ঠায়ে ঠায়ে যিহেতু যি অংশৰ ওপৰত পানী বৈ আহিছিল সেই অংশত ইতিমধ্যে নষ্ট কৰি পেলাইছে পানীয়ে আৰু যাৰ ফলশ্ৰুতিত প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে আমাৰ সৈতে এজন স্থানীয় ব্যক্তি আছে আমি তেখেতৰ পৰা জানিব চেষ্টা কৰিম পানীটো কাংকুনলা আৰু বহুত দিনৰ পৰা হৈ আছে পানী আজি ৰাতিপুৱাই হৈ আছে আমাৰ তাতো বহুত মানুহ পাৰ হ'বই নোৱাৰি একাঠো পৰ্যন্ত পানী হৈছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে জিয়াঢল কাংকুহুটিৰ ব্ৰহ্মজানৰ এই সুঁতিটোৰ পানী ইতিমধ্যে যিহেতু হুৰাহুৰে বোৱা পৰিলক্ষিত হৈছে আৰু যে দুইফালে যদি আমি চাই দুইফালে আচলতে তীব্ৰ এটা যানজঁটৰ সৃষ্টি হৈছে প্ৰায় 1.5 কিলোমিটাৰ পৰ্যন্ত আচলতে বাহনসমূহ ৰাখি দিয়া হৈছে আৰু এটা সময়ত এফালেদি আচলতে গাড়ী অহা যোৱা কৰিবলৈ দিয়া হৈছে আৰু ইয়াত ইতিমধ্যে অসম আৰক্ষীৰ জোৱানসকলেও বিভিন্ন ইয়াৰ যিসকল লোক পথেৰে ৰাষ্ট্ৰীয় ঘাইপথৰ যিসকল লোক পাৰ পাৰ হৈছে তেওঁলোকক সহায় কৰি দিয়া পৰিলক্ষিত হৈছে সমান্তৰালভাৱে ইয়াতে এই পথটোত যিধৰণৰ এটা অৱস্থা হৈছে এই অৱস্থাটোৱে আচলতে যিসকলে এই পথচাৰীক যথেষ্ট দুৰ্ভোগ ভোগাইছে বিগত 6-7 বছৰে যিহেতু পানী এনেদৰে বাগৰি আহিছে কিন্তু ইয়াৰ এটা স্থায়ী সমাধান হোৱা নাই যদিও বা ইয়াৰ স্থায়ী সমাধান হ'ব বুলি ইতিমধ্যে আশ্বাস প্ৰদান কৰা হৈছে বা ইয়াৰ যিহেতু নিবিদা ইতিমধ্যে ইয়াতে নিবিদা প্ৰদান কৰা হৈছে কিন্তু বৰ্তমানেও কাম আৰম্ভ হোৱা নাই যোৱা কেইটামান দিনৰ পূৰ্বেও ইতিমধ্যে ৰাষ্ট্ৰীয় ঘাইপথটোৰে পানী বাগৰি আছিল আমি দৃশ্যাংশ দেখুৱাই আছোঁ ইয়াত ধেমাজি 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ভজুগাঁও অংশ আৰু ভজুগাঁও অংশত এনেধৰণে ৰাইজে অহা যোৱা কৰিবলগীয়া হৈছে আৰু পথৰ ওপৰত দুটাকৈ ভলুকা বাঁহৰ খুঁটি পুতি দিয়া হৈছে আচলতে সাংকেতিক চিহ্ন এয়াই যে ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া ভলুকা বাঁহৰ খুঁটা পুতি দায়িত্ব সামৰিছে বিভাগীয় কৰ্তৃপক্ষই অতি দুৰ্ভাগ্যজনক যে এনে এটা ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া দুটা ভলুকা বাঁহৰ খুঁটা পুতিছে যাতে সাংকেতিক চিহ্ন প্ৰদান কৰিছে কিন্তু তাৰ এই ইয়াৰ ৰাস্তাটোৰ প্ৰতি যি আচলতে পথটোৰ প্ৰতি যিধৰণে আচলতে স্থায়ী কামৰ যেতিয়া সমাধান হ'ব লাগিছিল সেই ক্ষেত্ৰত যেন আচলতে বিশেষ গুৰুত্ব নাই এই অঞ্চলৰ স্থানীয় যি আচলতে নিবিদাকাৰী আচলতে নিৰ্মাণকাৰী সংস্থাৰ আমাৰ সৈতে এজন স্থানীয় ব্যক্তি আছে ধৰক পানী কেতিয়াবা হৈছে আজি ৰাতি 11:30 বজাত মানুহ কেনেকৈ গৈছে আৰু নিজৰ ৰিক্সাত সেনেকৈয়ে সামৰিছে আৰু এতিয়া তাতে পানী হোৱাৰ লগে লগে পুলিচে যাম পঠিয়াব দায়িত্ব সিমানে ৰ'দ দিব আজি এসপ্তাহ দিন ৰ'দে দি আছিলে ৰাস্তা শুকান এতিয়া একো নকৰিলে এই বহুত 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 এইফালে জীয়াল চালি পাৰ হৈ গৈছে এইফালে আমাৰ স্মৃতি নহ'লে জ্ঞানজী হাইস্কুলৰ পাৰ হৈ গৈছে হয় পথত এটা চলে তীব্ৰ যানজঁট আৰু দেখিছে কিদৰে ইয়াৰ যিসকল পথচাৰীসকলে কিদৰে এটা অহা যোৱা কৰিবলগীয়া অহা যোৱা কৰিবলগীয়া এটা পৰিস্থিতি হৈছে আৰু এনেধৰণৰ পৰিস্থিতিৰ সমাধান হ'ব কেতিয়া কাৰণ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ যি দুৰৱস্থা সেই দুৰৱস্থা দেখিলে আচলতে আপুনি ৰাষ্ট্ৰীয় ঘাইপথেৰে পাৰা পৰা হৈছে নে অন্য আচলতে
জকাই সুখিয়া গাঁৱৰ আপুনি পথাৰে পাৰ হৈ গৈছে সেয়া কিন্তু অনুমান কৰিব পাৰিব। এয়া আমি দেখুৱাইছোঁ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত কিদৰে আচলতে জীয়াধৰ কাংকুসুটিৰ পানী বৈ আহিছে আৰু সমান্তৰালভাৱে এক তীব্ৰ যানজটৰ সৃষ্টি হৈছে। দুই মূৰে বা আচলতে শ শ গাড়ী এনেধৰণে আবদ্ধ হৈ আছে আৰু এটা সময়ত এফালেদি পাৰা পৰা হ'ব দিয়া হৈছে আৰু সেইফাল গাড়ীসমূহ পাৰ হোৱাৰ পিছত আন অংশটোৰে আনটো মূৰৰ পৰা পানী গাড়ীসমূহ অহা যোৱা কৰিব দিয়া হৈছে আৰু এনেধৰণে যদি যিহেতু কাংকুসুটিৰ পানী আচলতে অৰুণাচলৰ পাহাৰত বৰষুণ অব্যাহত থাকে তেনেহ'লে অধিক আৰু ইয়াৰ পানীৰ যি আচলতে উচ্চতা বৃদ্ধি হ'ব আৰু জলস্তৰ বৃদ্ধি হ'ব।